মানে আমার অনি এতিয়াও হলনি হোৱা নাই শুনিলি ভিনিৰ কথা শুনিলি এতিয়া হে অনি গাতে দুখটো দিলে মো তোমাৰ লগত কাজিয়া কৰাৰ অলপো মুড নাই অনি কিন্তু কি কৰিম কোৱা মই যে তোমাক চিৰদিনৰ বাবে মোৰ কাখতে বিচাৰো মনত ৰাখিবা শিক্ষা দীক্ষাই তুমি যিমান ওপৰত হলেও প্ৰথম কথাটো হৈছে তুমি তাৰ পত্নী তাৰ ভাল লগা বেয়া লগা এবো তোমাৰ ফার্স্ট প্ৰিফাৰেন্স আজি সঁচাকে দে বৰ ভাগৰ লাগি গৈছে কি হল অদিতি কি চিন্তা কৰিছা নাই একো চিন্তা কৰা নাই হবই নোৱাৰে তুমি মোৰ পৰা কিবা এটা লুকুৱাইছা নেকি কি হৈছে কবানে কিনো কম কোৱাচোন কিমান আৰু এইবোৰ কথা কৈ থাকিম ক'ত কি ভুল হৈ আছে মই সঁচাকৈ যদি ধৰিব পাৰিলোহেঁতেন নিশ্চয় মই সকলো সলনি কৰিবলৈ চেষ্টা কৰিলোহেঁতেন মই কি কৰিব পাৰোঁ স্বাতী কোৱাচোন তোমাক অনিমিছে আকৌ কিবা ক'লে নেকি তেওঁ স্পষ্টকৈ ক'লেতো কিবা ভালেই আছিলে এটলিষ্ট কি হৈছে মই অন্ততঃ ধৰিব পাৰিলোহেঁতেন কিন্তু এনেকৈ মই জানো মানুহৰ জীৱনলৈ ধুমুহা আহে আৰু এই ধুমুহাৰ লগত যুঁজিবলৈ মোৰ সৰুৰ পৰাই অভ্যাস আছে কিন্তু স্নেহা মনটো মানো ন সঁচাকৈ কৈছোঁ কিমাননো যুঁজিম আৰু সঁচাকৈ মই ভাগৰি পৰিছোঁ মই তোমাক কি হিচাপে সান্তনা দিওঁ একোৱে ভাবি পোৱা নাই অদিতি মানুহবোৰো দেই আচৰিত কিন্তু সঁচাকৈ আচৰিত আমি ভবাতকৈ মানুহবোৰ বহুত বেছি বেলেগ সৰুতে মা দেউতাক হেৰুৱালোঁ কিন্তু তাৰপিছতো বৰ্তাই কেতিয়াও মোক মা দেউতাৰ অভাৱ অনুভৱ হ'বলৈ দিয়া নাই লাহে লাহে জীৱনটোক লৈ বহুত কল্পনা কৰি পেলালোঁ বিচৰা ধৰণে আমাৰ দেউতাৰ আশাবোৰ পূৰণ কৰিলোঁ মই ডক্টৰ হোৱাটো মোৰ দেউতাৰো আশা আছিলে জানা আজি যদি তেওঁ জীয়াই থাকিলেহেঁতেন তেওঁ চাগে এতিয়া কিমান সুখ পালেহেঁতেন লাহে লাহে মোৰ কি অনুভৱ হ'বলৈ হৈছে জানা মানুহবোৰ যেন কল্পনাতে বহুত বেছি সুখী কিন্তু বাস্তৱত নহয় বাস্তৱত জীয়াই থকাটো কিন্তু বহুত বেছি কঠিন তোমাক এনেকৈ ভাঙি পৰা মই কেতিয়াও দেখা নাই অদিতি আচলতে কি জানা আমাৰ জীৱনত অহা দুখবোৰে আমাক পৰিচয় দিয়ে যে আচলতে আমাৰ আপোন কোন তুমি কেতিয়াও ভাঙি নপৰিবা অদিতি তোমাৰ এই যুদ্ধত তুমি জয় হ'বই লাগিব আৰু মোৰ বিশ্বাস আছে তুমি পাৰিবা তোমাৰো এখন মুখৰ সংসাৰ হ'ব সকলোৱে তোমাক হাঁহিমুখে আঁকোৱালি ল'ব তোমাৰ সুখ হ'ব অদিতি তোমাৰ কল্পনাবোৰে এদিন নিশ্চয় বাস্তৱ ৰূপ ল'ব মই বহুত বুজাবলৈ চেষ্টা কৰিছোঁ স্নেহা মই কিবা ক'লে সকলোৱে ভুল বুজিব বুলি ভাবিয়ে যোনে যি কৈছে সেইমতে চলিবলৈ চেষ্টা কৰিছোঁ তথাপিও দেখোন সকলোৱে মোকহে ভুল বুজে আজিকালি দেখোন মানুহবোৰে মোক আঁতৰাবলৈ চেষ্টা কৰিছে ধৈৰ্য ধৰা অদিতি সকলো ঠিক হৈ যাব আজি তোমাৰ আপোন মানুহবিলাকে তোমাক বুজিব পৰা নাই তোমাৰ মৰম ভাল পোৱা অনুভৱ কৰিব পৰা নাই কিন্তু কাইলৈ যেতিয়া সময় আহিব চাবা তেওঁলোকে তোমাক আঁকোৱালি ল'ব এদিন সকলোৱে তোমাক মৰম কৰিব আৰু চাবা এদিন তুমি বহুত সুখী হ'বা দিদি প্লিজ নাকানিবা ধৈৰ্য ধৰা বুজি পাইছোঁ হ'ব দিয়া এতিয়া মেনেজ কৰা তুমি মই কৈছোঁ নহয় চাই লোৱা ভালকৈ অ বাইদেউ অ'কে মই তোমাক ফোন কৰি আছোঁ ৰ'বা কি হ'ল আপোনাক ডাঙৰ বাইদেউৱে মাতিছে হ'ব দে তই যা শুনচোন নেক্সট টাইম মোৰ ৰুমলৈ আহিলে নকৰি আহিবি
ওয়াই এইটো আকো কি নিয়ম উলিয়ালে মই দেখুন সদায় এনেকেই আহো তই যে ম্যানার্স না জানো সেইকাৰণে আহ আজিৰ পৰা যি শিকাইছো সেইটো ফলো কৰিবি বাস আপোনাৰ মহিমা ধৰিবলৈ কেটা কি কি কলি তই কচোন আকৌ এবাৰ নাই একো কোৱা নাই মানে আপোনাৰ ঘৰ আপোনাৰ কথা আপুনি যি কয় আমিতো তাকেই মানিব লাগিব আমিনো কোন আৰু কি কম আমি মনে মনে শুনি থকা দৰ্শকহে বিচুনী মানে ইমান মুখখন চলা হৈছে নহয় দেখিব মন নাযায় মাৰ কাৰণেহে তাই এখন ঘৰ থাকিবলৈ পাইছে মই হ'ব লাগিছিলে চুলি ধুই গোটেই উলিয়াই দিলোঁ হয় তোমালোকে কথাবোৰ বেছি জটিল কৰিছে নাপায় নাপায় মানুহৰ বিষয়ে এনেকৈ আলোচনা কৰিব নাপায় মোৰ কাৰণে ইমান চিন্তা কৰি থাকিব নালাগে জীয়াই আছোতো ভাবি আছো অকণমান এই খোজকাঢ়িবলৈকে যাওঁ নেকি আপুনি কিন্তু এতিয়াও অকণমান দুৰ্বল হৈ আছে অকণমান দুৰ্বল হৈ আছে এইবোৰ সব আমাৰ এই মানুহজনৰ কাৰণে হৈছে পঢ়া শুনা ছোৱালী বুলি গৰ্ব কৰি থাকোঁতে ইফালে তাই যে তলে তলে ঘৰখন শেষ কৰি পেলালে মানুহটোৱে মনেই কৰা নাছিলে তহঁতি ছোৱালীজনী চাওঁতেনে তাইৰ বিষয়ে মোৰ লগত যদি অলপমান আলোচনা কৰিলিহেঁতেন এই বিয়া মই কেতিয়াও হ'বলৈ নিদিলোহেঁতেন আচলতে কি জান তাই যিমানেই পঢ়া শুনা ছোৱালী নহওক কিয় আচল গুৰিটো কৰ সেইটোহে ডাঙৰ কথা বুজি পাইছনে মই কি ক'লোঁ কথাখিনি কোৱাৰ কাৰণে তই বেয়া নাপাবি বিয়া বাৰুৰ ক্ষেত্ৰত সদায় মাক দেউতাকৰ গুৰি কুস্তি চাব লাগে কিন্তু তহঁতি ডাক্তৰী ডিগ্ৰীহে চালি তোমালোকে কথাবোৰ বেছি জটিল কৰিছেহে নাপায় নাপায় মানুহৰ বিষয়ে এনেকৈ আলোচনা কৰিব নাপায় জটিল আমি কৰা নাই ভিন্দু অলৰেডি তেহেঁতৰ মাজৰ সম্পৰ্কৰ বহুত জটিলতা আহিছেই সময় থাকোঁতেনি ঠিক নকৰিলে পাছত তহঁতি পস্তাব লাগিব এখেতে মোৰ কথা নুশুনাৰ কাৰণে আজি এই অৱস্থা হৈছে হ'ব দিয়াহে একেটা কথা কেন আৰু কিমান কৈ থাকা তেতিয়ালৈকে কৈ থাকিম যেতিয়ালৈকে আপুনি অনুতপ্ত নহয় যে মোৰ কথা নুশুনি আপুনি যি কাম কৰিছিল সেইটো আপোনাৰ ভুল ডিচিশ্যন আছিল হ'ব দিয়া মই ভুল বুলি মানি ল'লে যদি সিহঁতৰ মাজৰ সম্পৰ্কবোৰ ভাল হয় মই ৰাজি আছো আৰু কথাবোৰ তেনেকুৱা নহয় অন্তৰা আমি কি ভুল কৰিছো সিহঁতৰ মাজত কি ভুল বুজাবুজি হৈছে এইখিনি সময়ত সেইটোহে আচল কথা তেনেহ'লে সুধিব আপুনি আপোনাৰ বোৱাৰীক তাই অহাৰ পিছতে ঘৰখনত কিয় ইমান অশান্তি হ'ল তাই অনেক কিয় ইমান দুখ দিছে কিবা এটা কৰক ভিন্দু সকলো আপোনাৰ ওপৰত তুমি ভাবিছা নেকি তুমি বুজালে সি সলনি হব বুলি নহয় সি কেতিয়াও সলনি নহয় চাই থাকা তোমাৰ মোৰ বুজনিত সি যদি সলনি হ'লহেঁতেন সি কেতিয়াবাই হ'লহেঁতেন তাৰ জীৱনত তোমাৰ আৰু মোৰ কোনো ইম্পৰ্টেঞ্চে নাই থকা হ'লে সি এটলিষ্ট কথাবোৰ ভালকৈ ভাবি চালেহেঁতেন মই জানো তোৰ মুখৰ পৰা এইবোৰ খঙতে ওলাইছে তই তাক কিমান ভাল পাওঁ সেয়াও মই জানো সি যিমানেই বেয়া নহওক মই তাৰ মাক মই তাক মোৰ বুকুৰ মাজৰ পৰা আঁতৰাই পঠাব নোৱাৰোঁ কেতিয়াও নোৱাৰোঁ
দেউতা আপোনাক মই গোটেই ঘৰখনত বিচাৰি ফুৰিছো আৰু আপুনি ইয়াত বহি আছে। নাই ইয়াতে বহি বহি ভাবি আছো অকণমান এই খোজকাঢ়িবলৈকে যাওঁ নেকি। আপুনি কিন্তু এতিয়াও অকণমান দুৰ্বল হৈ আছে, অকণমান দুৰ্বল হৈ আছে, গতিকে এতিয়া খোজকাঢ়িব নালাগে। বুজিছা মাজনী, শৰীৰৰ দুৰ্বলতাতকৈও মানসিকভাৱেহে মই বেছি দুৰ্বল হৈ পৰিছোঁ ঘৰখনত ঘটি থকা এই কথাবোৰৰ কাৰণে। আচলতে ঘৰখনত হৈছে কি তুমি খোলা খোলাকৈ কোৱাচোন। আপুনি মিছাই চিন্তা কৰিছে দেউতা, ক'ত একোৱেতো হোৱা নাই, সকলোতো ঠিকে আছে। নাই নাই দেউতা, অনিৰ লগত কথা পাতিব নালাগে, মিছাতে তেওঁ আজি ভগৱানৰ কৃপা আছিল, তাৰ একো নহ'ল বুলিহে কিবা এটা হোৱাহেঁতেন তেতিয়া। আচলতে ঘৰখনত হৈছে কি তুমি খোলা খোলাকৈ কোৱাচোন। আপুনি মিছাই চিন্তা কৰিছে দেউতা, ক'ত একোৱেতো হোৱা নাই, সকলোতো ঠিকে আছে। চোৱা মাজনী, তুমি মোৰ বোৱাৰী নহয়, তুমি মোৰ ছোৱালী, গতিকে এইবোৰ কথা মোৰ আগৰ পৰা নলগোৱাবা। কি হৈছে সঁচা কথাটো কৈ দিয়াচোন, মই অনিৰ লগত কথা পাতিম। নাই নাই দেউতা, অনিৰ লগত কথা পাতিব নালাগে, মিছাতে তেওঁ তোমাক গালি পাৰিব, তাকে ক'ব বিচাৰিছা ন তুমি। ই খং কৰিলে নহ'ব নহয়, ঘৰখনৰ পৰিস্থিতি হৈ আছে এয়া আৰু মাৰাই ভাবি আছে সেয়া, এনেকৈ নহ'ব নহয়, তুমি চিন্তা নকৰিবা, ময়ো সকলো ঠিক হোৱাটোৱে বিচাৰিছোঁ। ময়োতো সেইটোৱে বিচাৰোঁ দেউতা, ময়ো ঘৰখনৰ প্ৰতিটো মানুহৰ মুখত হাঁহি চাব বিচাৰোঁ। সৰুতে মই মাক দেউতাক হেৰুৱাইছোঁ, তথাপিও মই তেওঁলোকৰ অনুপস্থিতি কেতিয়াও অনুভৱ কৰা নাই। প্ৰথমতে বৰ্তাই আৰু এতিয়া আপুনি। মই জানো দেউতা, আপুনি মোক বহুত মৰম কৰে, নিজৰ ছোৱালী বুলি ভাবে, কিন্তু মইহে যেন আপোনালোকক। চোৱা এইয়া মই এনেকৈ কান্দা কটা কৰিলে বৰ বেয়া পাওঁ দেই, এইফালে চোৱাচোন, এইফালে চোৱা, কান্দিলেই সমস্যাৰ সমাধান হ'ব জানো, তুমি জনা বুজা শিক্ষিতা ছোৱালী, তুমি এনেদৰে ভাগি পৰিলে কেনেকৈ হ'ব কোৱাচোন। ভাগি পৰা নাই দেউতা, মই মাত্ৰ জানিব বিচাৰিছোঁ কি কাৰণতে সেইবোৰ হৈ আছে। কি কাৰণত হৈ আছে, কিয় হৈ আছে মই জানো, তুমি মাত্ৰ ধৈৰ্য ধৰা, মই সকলো ঠিক কৰি আছোঁ। এটা কথা সদায় মনত ৰাখিবা, জীৱনটো যিমানেই জটিল হৈ নপৰক কিয়, কিন্তু তোমাৰ হাতত কৰিবলগীয়া অন্য এটা ৰাস্তা থাকে, কিন্তু সেই ৰাস্তাটোক তুমি সঠিকভাৱে বিচাৰি উলিয়াব লাগিব। তুমি চিন্তা নকৰিবা, সকলো ঠিক হ'ব, মই তোমাৰ লগত আছোঁ। দিন ভাল আছিল তাৰ, এইকাৰণে একো নহ'ল, মই কথা ক'লেতো তোমালোকে বেয়াই পোৱা। আপুনি কথাবোৰ তেনেকৈ কিয় কয়? কিয় কওঁ মানে, ইটোৰ পাছত সিটো তাৰ কিমান কথা শুনিম কোৱাচোন বাৰু, এটা দিন তুমি শান্তিত থাকিব পাৰিছা কোৱা। ঘৰখনৰ পৰা ৰাতিপুৱাই ওলাই যাওঁ ভগৱানৰ নাম লৈ, যাতে ঘূৰি আহি একো কথা শুনিব লগা নহয়, কিন্তু নাই, সদায় কিবা নহয় কিবা এটা তাৰ থাকিবই। মই যিমান পাৰোঁ তাক বুজাই আছোঁ। ইমান দিনটো বুজাই আছিলা, কি পালা, কিবা ইম্প্ৰুভমেণ্ট দেখিলানে? নেদেখা। আৰে যি মানুহে নিজকে সলনি কৰিম বুলি নাভাবে সেই মানুহৰ পৰা তুমি একো আশা কৰিব নোৱাৰা। ভাল হ'ব বুলি তুমি ভাবিছা নেকি? নহয়, সি কেতিয়াও ভাল নহয়।
তার কথা উলিয়ালে কিবা এটা সলিউশনের কথা নাভাবি আপনি খং রাগেহে করে কিয় তার এই অবস্থাটার কারণে দোষী কোন জানে আপনার মরমর সেই অদিতি এই অদিতির কারণে সি শেষ হয়ে গেছে ও তার মানে তুমিও কথাবোৰ উলোটাকে ভাবিবলৈ ললা ন উলোটাকে মই ভাবা নাই আপনিহে ভাবিছে চকুর সন্মুখতে সকলোবোৰ দেখার পিছতো আপনি সদায় তাক টান কথাই শুনাই আহিছে কিয় কিয় আপনি তাক অকণ মরমর চকুরে চাব নোৱাৰে সি আপনার লৰা নহয় জানো অদিতির কারণে আপনি তাক নহয় অদিতির কারণে নহয় মৌসুমী সি মূল লৰা কারণে কেতিয়াবা তাক মই দুটামান টান কথাও শুনাও যাতে সি নিজকে সলনি কৰিব পাৰে আর তুমি কি ভাবা হা তার এই অবস্থা দেখি মই শান্তিত আছো নিজের একমাত্র লড়াটোর এনেকুৱা অবস্থা দেখি কোন বাপেকে শান্তিত থাকিব পাৰে আজ ভগবানৰ কৃপা আছিল তার কোনো হল বুলিহে কিবা এটা হোৱাহেঁতেন তেতিয়া চোৱা মৌসুমী মই মাত্রকেই ভাল হোৱাটো বিচাৰোঁ তাক লৈ মই যিবোৰ সপোন দেখিছিলোঁ সেই সপোনবোৰ সি পূৰ কৰাটো বিচাৰোঁ কথাবোৰ তুমি অলপ ভালকৈ চিন্তা কৰি চাবা মুখত যি আহে তাকে কৈ নিদিবা কামত এক্সট্ৰা কৰিব নোৱাৰে মনৰ বস্তুটো যেনেকুৱা নহয় নহয় মনৰ দিনা থাকিলে সংখ্যা বেছি দিন থাকিব নোৱাৰে